উগ্ৰতাৰা দেৱালয় কালিকা পুৰাণ আৰু অন্যান্য প্ৰাচীন পুথিৰাজিত উল্লেখ থকা এখন অতি গুৰুত্বপূৰ্ণ পীঠস্থান। পৌৰাণিক আখ্যানমতে দেৱী তাৰা হ'ল দশ মহাবিদ্যাৰ দ্বিতীয় দেৱী তথা দৈৱ জ্ঞানৰ দেৱী। তেওঁ আদ্যশক্তিৰ এক অভিব্যক্তি আৰু দেৱী পাৰ্বতীৰ তান্ত্ৰিক অভিব্যক্তি। আনবোৰ অভিব্যক্তি হ'ল একজাতা, উগ্ৰতাৰা আৰু নীল সৰস্বতী। তেওঁ ভক্তক সুৰক্ষিত কৰা ত্ৰাণকৰ্তা দেৱী। তেওঁ শক্তি ৰূপিণী ৰূপে পূজ্য, যি প্ৰচণ্ড শক্তিৰ অধিষ্ঠাত্ৰী। আখ্যান আছে যে দক্ষ যজ্ঞৰ পাছত শোকত বিহবল মহাদেৱে যেতিয়া সতীৰ শদেহ কান্ধত লৈ অনাই বনাই ফুৰিছিল, তেতিয়া সৃষ্টিৰ প্ৰতি ভাবুকি আহিছিল আৰু ইয়াতে শংকিত হৈ ভগৱান বিষ্ণুই তেওঁৰ সুদৰ্শন চক্ৰৰে সতীৰ দেহৰ অংগবোৰ বিচ্ছেদ কৰিছিল। সতীৰ দেহৰ নাভি অংশ পৰা ঠাইখনেই উগ্ৰতাৰা বুলি পৰৱৰ্তী কালত জনা গৈছিল। জনবিশ্বাস অনুসৰি দেৱীৰ আশীষপ্ৰাপ্তসকল ভয় শংকাৰ পৰা সুৰক্ষিত হৈ থাকে। বৰ্তমান জোৰপুখুৰীৰ দুয়োটা পুখুৰীতে নানা উন্নয়নমূলক তথা সৌন্দৰ্য বৰ্ধনৰ কাম হাতত লোৱা হৈছে। পুখুৰী দুয়োটাৰ পাৰতে উদ্যান গঢ়ি তোলা হৈছে আৰু তাতে পানীৰ ফোৱাৰা নিৰ্মাণ কৰা হৈছে, যিয়ে সমগ্ৰ চৌহদটোৰ সৌন্দৰ্য বৃদ্ধি কৰিছে। এই পুখুৰীত থকা ৰাজহাঁহ, পাতিহাঁহ, কাছ আৰু মাছৰ মুক্ত বিচৰণৰ লগতে অসংখ্য পাৰৰ উপস্থিতিয়ে এক দৃষ্টিনন্দন পৰিৱেশৰ সৃষ্টি কৰিছে। সন্ধিয়াৰ বৈদ্যুতিক আলোকসজ্জাই গোটেই পৰিৱেশটোৰে এক নতুন মাত্ৰা প্ৰদান কৰিছে। ভক্তসকলে মা উগ্ৰতাৰাৰ চৰণত সেৱা আগবঢ়ায় আৰু পুখুৰী দুটা পৰিদৰ্শন কৰি এক মানসিক প্ৰশান্তি লাভ কৰে। ভক্তসকলৰ উপৰিও অন্য ভ্ৰমণকাৰীসকলেও পুখুৰী দুটাৰ মাছ, কাছ, ৰাজহাঁহ আদি প্ৰত্যক্ষ কৰি সুখী আনন্দ লাভ কৰে। এক দ্ৰুত গতিত বিস্তাৰ ঘটা মহানগৰীৰ বুকুত অৱস্থিত এই পবিত্ৰ তীৰ্থভূমিৰ পৰিৱেশ গোটেই মহানগৰীৰ ভিতৰতে এক অবিস্মৰণীয় আকৰ্ষণীয় স্থল, যিয়ে স্বৰ্গীয় সুখ তথা শান্তিৰ সন্ধানকাৰীসকলক হাত বাউৰি মাতে।